নমস্কাৰ বন্ধুসকল, আজি নতুন এটা টপিক লৈ আনিছোঁ, টেন্স। অ'কে, টেন্স মানে হৈছে সময় কাল। অ'কে, সময় কাল। ডিয়াৰ ফ্ৰেণ্ডছ, যিকোনো ভাষাত আমি যদি কথা পাতিব বিচাৰোঁ, গ্ৰামাৰটো খুবেই দৰকাৰ। আৰু সেই গ্ৰামাৰত আমি যেনে মষ্টলি টেন্সটোত ইম্পৰ্টেঞ্চ দিয়া যায়, তেতিয়াহে আমি কোনটো কামটো কেতিয়া কৰিছোঁ, আগতে কৰিছোঁ, এতিয়া কৰিছোঁ বা পিছত কৰিম, সেইটোৰ বিষয়ে আমি ক'ব পাৰোঁ। অ'কে, চ' টেন্স সময়টোক আমি তিনিটা ভাগত ভগাব পাৰোঁ। এক্সাম্পল দি আছোঁ, এক্সাম্পল হিচাপে ধৰি লওক, এইটো আমাৰ সময়ৰ লাইনটো হয়। অ'কে, আমি যোনটো এতিয়া কথা পাতি আছোঁ, আপোনালোকে ভিডিঅ'টো চলি আছে, চাই আছে, মই কথা পাতি আছোঁ, সেইটো হৈ গৈছে বৰ্তমান। বৰ্তমানটোক ইংৰাজীত কয় নাও। নাও মানে গ্ৰামাৰ ভাষাত এইটো হৈ যাব প্ৰেজেণ্ট। অ'কে, তাৰপিছত ভিডিঅ'টো দেখাৰ আগতে আপোনালোকে যিমানখিনি কামবিলাক কৰি আছিলে, সেইটো হৈ গৈছে বিফৰ। অ'কে, বিফৰ আগতে কৰি আছিলে। অ'কে, সেইটো গ্ৰামাটিকেল ভাষাত আমি কৈ দিম পাষ্ট, অতীত, বৰ্তমান, অতীত। তাৰপিছত ভিডিঅ'টো চোৱাৰ পিছত লাইক কৰিব, শ্বেয়াৰ, লাইক আৰু শ্বেয়াৰটো শুন কৰিবই। অ'কে, সেই লাইক আৰু শ্বেয়াৰটো এতিয়ালৈকে কৰা নাই, অলপ পিছতহে কৰিব। সেইটো হৈ যাব আপোনাৰ আফটাৰ, অলপ পিছত কৰিব। সেই আফটাৰটোক গ্ৰামাটিকেল ভাষাত আমি কৈ দিওঁ ফিউচাৰ, তাৰমানে ভৱিষ্যত। এনেকুৱা কৰি পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ, PPF। অ'কে, পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ বুলি আমি টেন সময়টোক আমি তিনিটা ভাগত ভগাব পাৰোঁ। এতিয়া সেই তিনিটা ভাগত আকৌ সৰু সৰু কৰি চাৰিটা ভাগত দিয়া হৈছে। অ'কে, সেই চাৰিটা ভাগকেইটা কি কি? চাৰিটা ভাগটো চবৰ কাৰণে এই তিনিটা টেন্সতে এপ্লিকেবল হয়। অ'কে, সেইকাৰণে একেবাৰতে মই লিখিবলৈ দেখাই দি আছোঁ। প্ৰথমটো হ'ব চিম্পল। অ'কে, চিম্পল। ছেকেণ্ডটো হ'ব কণ্টিনিউৱাছ। থাৰ্ডটো হ'ব পাৰফেক্ট। আৰু ফ'ৰ্থটো হ'ব পাৰফেক্ট কণ্টিনিউৱাছ। অ'কে, তাৰমানে এই চাৰিটা ভাগ, এই চাৰিটা ভাগটো মেইন টেন্সৰ যোনটো তিনিটা ভাগ আছে, সেই তিনিটা ভাগৰ লগত জইন কৰি পেলাই আমি ক'ব পাৰোঁ। লাইক চিম্পলটো হৈছে প্ৰেজেণ্ট চিম্পল, প্ৰেজেণ্ট কণ্টিনিউৱাছ, প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ। পাষ্ট চিম্পল, পাষ্ট কণ্টিনিউৱাছ, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ। ফিউচাৰ চিম্পল, ফিউচাৰ কণ্টিনিউৱাছ, ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ। এনেকৈ কৰি আমি এই তিনিটা টেন্সক যদি এই চাৰিটা লগত জইন কৰি দিওঁ, টোটেল আমাৰ কাউণ্টিঙত আমি টোটেল পাই যাওঁ 12টা টেন্স। অ'কে ডিয়াৰ ফ্ৰেণ্ডছ, আমি আজি শিকিম প্ৰেজেণ্ট চিম্পল টেন্স। ফাৰ্ষ্টটো আমি শিকিম। অ'কে, প্ৰেজেণ্ট চিম্পল টেন্স। এই প্ৰেজেণ্ট চিম্পল টেন্সটো প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুলিও কয়। অ'কে, প্ৰেজেণ্ট চিম্পল অৰ এলছ প্ৰেজেণ্ট ইনডিফিনিট। অ'কে, আমি এতিয়া ছাপ'জ মই এতিয়া কথা পাতি আছোঁ, মই এই কথাটো কি টেন্সত কৈছোঁ, সেই কথা, সেই বস্তু, সেইটোতো জানিব লাগিব। অ'কে, হয় কি নাই? ত' প্ৰেজেণ্ট চিম্পল টেন্সত যদি আমি কথা পাতিব বিচাৰোঁ, কেনেকুৱা চিটুৱেশ্যন হ'বলৈ, যোৱাকালি যোনটো কাম কৰিছোঁ সেই কথাটোৰ কাৰণে মই প্ৰেজেণ্ট চিম্পলটো ব্যৱহাৰ কৰিম নেকি, বা অহাকালি যোনটো কামটো কৰিম সেইটো কাৰণে প্ৰেজেণ্ট চিম্পল ব্যৱহাৰ কৰিম নেকি, না এতিয়া যোনটো কৰি আছোঁ সেইটো কাৰণে মই প্ৰেজেণ্ট চিম্পল ব্যৱহাৰ কৰিম নেকি, সেইটো কথা আমি জানিলোঁ। ডিয়াৰ ফ্ৰেণ্ড, প্ৰেজেণ্ট চিম্পলত যদি আপুনি কথা পাতিব বিচাৰে, তেনেহ'লে আপুনি কোনটো টপিকটো চুজ কৰিব? চিৰসত্য কথা, যোনটো কথাটো চিৰসত্য হয় সেই টপিকটো যদি ক'ব বিচাৰিছে, তেনেহ'লে আপুনি প্ৰেজেণ্ট চিম্পল টেন্সটো ল'ব পাৰিব। অ'কে, চিৰসত্য মানে সূৰ্য পূবফালে উদয় হয়, গাখীৰ বগা। অ'কে, তেনেকৈ চিৰসত্য কথাবিলাক যদি আপুনি ক'ব বিচাৰে, তেনেহ'লে প্ৰেজেণ্ট চিম্পল টেন্সত আপুনি ক'ব পাৰিব। তাৰ বাহিৰেও যদি আপুনি ডেইলি যিবিলাক কাম কৰি থাকে সেই কথা ক'ব বিচাৰিছে, মই ভাত খাওঁ, মই পঢ়োঁ, মই লিখোঁ, মই শুওঁ, মই খেলিব যাওঁ, ভিডিঅ' চাওঁ, মোবাইল ধৰোঁ, এইবিলাক গোটেইখিনি কথা আপুনি ডেইলি হেবিচুৱেলি কৰি থাকে, অ'কে, তেনেকুৱা কথা যদি আপুনি ক'ব বিচাৰিছে, তেনেহ'লে আপুনি প্ৰেজেণ্ট চিম্পল টেন্সত ক'ব পাৰিব। এতিয়া প্ৰেজেণ্ট চিম্পল টেন্সত যদি কথা পাতিব বিচাৰিছে, তেনেহ'লে কি কি বস্তুৰ দৰকাৰ হয় সেইটোও জানিব লাগিব, হয় কেনে? প্ৰেজেণ্ট চিম্পল টেন্সত যদি এটা বাক্য ক'ব বিচাৰিছে, তিনিটা বস্তু খুবেই দৰকাৰ। খালি প্ৰেজেণ্ট চিম্পল টেন্সতে নহয়, বাকীবিলাকতো লাগে। তো সেইটো হৈ গৈছে ছাবজেক্ট, ছাবজেক্ট, অবজেক্ট আৰু ভাৰ্ব। অ'কে, ছাবজেক্ট, অবজেক্ট আৰু ভাৰ্ব। ছাৰ, ছাবজেক্ট মানেতো মই জানোৱেই, ইংলিছ, ইংৰাজী ছাবজেক্ট আছে, গ্ৰামাৰ ছাবজেক্ট আছে, ছায়েন্স ছাবজেক্ট আছে, মেথ ছাবজেক্ট আছে, আমি জেনেৰেল ছাবজেক্ট বুলি ক'লে সেইবিলাকে বুজি পাওঁ। কিন্তু গ্ৰামাটিকেল ভাষাত ছাবজেক্ট মানে আকৌ সেইটো নহয়। গ্ৰামাটিকেল ভাষাত আমি যেতিয়া এটা বাক্য কওঁ, সেই বাক্যটোত যাৰ বিষয়ে কথা এটা কোৱা যায়, বা যোনে কাম এটা কৰে, যদি বাক্যটোত কাম এটা কৰা বুজায়, যোনে কামটো কৰে সেইটোক আমি ছাবজেক্ট বুলি কওঁ, বা যাৰ বিষয়ে কথা এটা কোৱা যায়। অ'কে, মই এক্সাম্পল দি আছোঁ, মই ভাত খাওঁ, ইয়াত ভাতটো কোনে খাই আছে? মই। চ' মই কামটো কৰি আছোঁ। অ'কে, কামটো কোনে কৈছে? মইটো হৈ গৈছে আই ইট ৰাইচ,
আই টু হয়ে গেছে আপনার সাবজেক্ট, মই টু হয়ে গেছে সাবজেক্ট। ওকে, আনাদার একটা এক্সাম্পল দিয়ে আসো, বেলেগ একটা এক্সাম্পল দিয়ে আসো, এই কলমটো রঙা। ওকে, কলমটো রঙা, ইয়াত কাম কোনো কাম হোৱা নাই, কিন্তু কাৰ বিষয়ে কোৱা গৈ আছে, ইয়াত কলমটোৰ বিষয়ে কোৱা গৈ আছে। গতিকে দ্য পেন ইজ ৰেড, চ' পেনটো আপোনাৰ ছাবজেক্ট হৈ যাব। অ'কে, চ' তেনেকুৱাকৈ আমি ছাবজেক্টটো বিচাৰি ওলাব পাৰোঁ। নেক্সট হৈ গৈছে অবজেক্ট। অবজেক্টটো মানে, অবজেক্ট মানে কি, অবজেক্ট মানে হৈছে ডিয়াৰ ফ্ৰেণ্ডছ ৰিচিভাৰ, ইয়াক আমি ৰিচিভাৰ। অ'কে, তাৰমানে মই যদি কৈ আছোঁ মই ভাত খোৱা, মই ভাত খাওঁ। অ'কে, মই ভাত খাওঁ, আই ইট ৰাইচ। চ' মই ভাত খাওঁ, মই কি কি কৰোঁ, ভাত মই কি কৰোঁ, খাওঁ, কি খাওঁ, ভাত খাওঁ। তাৰমানে মোৰ কামটো কিহৰ জৰিয়তে হৈ আছে, মই কামটো কৰোঁ, কি কাম, মোৰ কামটো কিহৰ জৰিয়তে হৈ আছে, ভাতৰ জৰিয়তে হৈছে, ভাতটো নাথাকিলে মোৰ খোৱা কামটো নহয়েই। অ'কে, চ' সেইকাৰণে ভাতটো হৈ যাব আপোনাৰ অবজেক্ট, ৰাইচ, আই ইট ৰাইচ, ৰাইচটো হৈ গৈছে আপোনাৰ অবজেক্ট। অ'কে, চ' ৰিচিভাৰ, কামটো যাৰ ওপৰত কৰা হয় সেইটোক আমি অবজেক্ট বুলি কওঁ। ভাৰ, ভাৰ মানে আপোনালোকে মৰল এতিয়ালৈকে বুজিয়ে পাইছে, ভাৰ মানে হৈছে কাম। অ'কে, এতিয়া যিকোনো বাক্যত ছাবজেক্টটো আমি বিচাৰি ওলাবৰ কাৰণে ভেৰি ইজি, কামটো কোনে কৰি আছে বা কাৰ বিষয়ে কথা পাতি আছে গম পাই যাম। ভাৰ্বটো ওলাবৰ কাৰণে ভেৰি ইজি, কোনটো কামটো হৈ আছে সেইটো বিচাৰিব লাগিব। আৰু অবজেক্টটো যদি আপুনি পাব বিচাৰিছে তেনেহ'লে আপুনি ভাৰ্বটোৰ লগত হোৱাট বা হোম লগাই দিলে মানে আহি যাব। অ'কে, কাক বা কি বুলি যদি লগাই দিয়ে, যেনেকৈ আই ইট ৰাইচ, ভাৰ্বটো কোনটো হয়, ইট। অ'কে, ইট মানে খোৱা, ইটটোৰ লগত যদি আপুনি হোৱাট এটা লগাই দিলে, ইট হোৱাট মানে কি খায়, চ' অট'মেটিকলি ৰাইচ শব্দটো আহি যাব, ৰাইচটো হৈ যাব আপোনাৰ অবজেক্ট। চ' তেনেকৈ আমি অবজেক্টটো বিচাৰি পাই যাওঁ। অ'কে, ডিয়াৰ ফ্ৰেণ্ডছ, ইয়াৰ পিছতে আমি এতিয়া যদি প্ৰেজেণ্ট চিম্পলত যদি কথা পাতিব বিচাৰিছোঁ, প্ৰেজেণ্ট চিম্পলত আমি বাক্য এটা আমি যদি কথা আমি কথা যদি ক'ব বিচাৰিছোঁ, কথা কোৱাৰ কাৰণে আকৌ কেইবাটাও ফৰ্মেট আছে। আমি ইয়াত এই এই টপিকটোত মেইনলি আমি চাৰিটা ফৰ্মেটৰ বিষয়ে শিকিম। এটা হৈছে আফাৰ্মেটিভ, নেগেটিভ, তাৰপিছত ইণ্টাৰগেটিভ আৰু ইণ্টাৰগেটিভ নেগেটিভ। আফাৰ্মেটিভ হৈছে যোনটোত নেকি আমি হয় বুলি, ষ্ট্ৰেট ফৰৱাৰ্ড হয় বুলি যোনটো আমি কথা এটা কওঁ। অ'কে, যেনেকৈ মই ভাত খাওঁ, তাতে কোনো নহয় বুলি কোনো এটা কোনো ষ্টেটমেণ্ট নাই, সেইটোক আমি আফাৰ্মেটিভ বুলি কওঁ। অ'কে, নেগেটিভ মানে হৈছে আকৌ য'ত নেকি মই নহয় বুলি কওঁ, যেনেকৈ মই ভাত নাখাওঁ, প্ৰথমটো কৈছে আই ইট ৰাইচ, ঠিকে আছে মই ভাত খাওঁ, ছেকেণ্ডত কৈছোঁ মই ভাত নাখাওঁ। অ'কে, আৰু এটা আছে ইণ্টাৰগেটিভ, ইণ্টাৰগেটিভ মানে য'ত নেকি মই প্ৰশ্ন এটা সোধোঁ, মই ভাত খাওঁ নেকি, তুমি ভাত খোৱা নেকি। অ'কে, জেনেৰেলি আমাৰ স্কুলত, স্কুলবিলাকত, ক্লাছবিলাকত টিচাৰবিলাকে প্ৰশ্ন এটা সুধি দিয়ে, তুমি ডেইলি পঢ়া নেকি। অ'কে, চ' সেইটো কুৱেশ্যনটোক আমি ইণ্টাৰগেটিভ বুলি কওঁ। আৰু কেতিয়াবা কেতিয়াবা আমি যেতিয়া মানুহৰ লগত কাজিয়া লাগি যাওঁ, ক্লাছ ৰুমতে কাজিয়া লাগি যাওঁ, আৰু তেতিয়া আমি কওঁ, হেই মই তোমাক সদায় হেল্প নকৰোঁ নেকি। অ'কে, মই নকৰোঁ নেকি, নকৰোঁ, ন বুলিও কৈ আছোঁ, নাই বুলিও কৈ আছোঁ, আৰু প্ৰশ্নও লগাই আছোঁ, সেইটোকে আমি কওঁ ইণ্টাৰগেটিভ নেগেটিভটো। আমি প্ৰেজেণ্ট চিম্পল টেন্সটো আমি এই চাৰিটা ফৰ্মেটত আমি কেনেকৈ ক'ব পাৰোঁ সেইটোৰ বিষয়ে আমি শিকিম। অ'কে, চ' ফাৰ্ষ্টত আমি আৰম্ভ কৰিছোঁ আফাৰ্মেটিভ ফৰ্মটো, মই একেবাৰে শ্বৰ্ট টাৰ্ম লিখি আছোঁ আফাৰ্মেটিভ। অ'কে, আফাৰ্মেটিভ ফৰ্মেটত যদি আমি প্ৰেজেণ্ট চিম্পলটো ক'ব বিচাৰিছোঁ, প্ৰথমতে আমাক লাগিব ছাবজেক্ট, এছ মানে ছাবজেক্ট, ডিয়াৰ ফ্ৰেণ্ডছ, হা ছাবজেক্ট। তাৰপিছত আমি ব্যৱহাৰ কৰিব লাগিব ভাৰ্ব, তাৰপিছত আমি ব্যৱহাৰ কৰিব লাগিব অবজেক্ট। ছাৰ, কেলি ফাৰ্ষ্টত ছাবজেক্ট, তাৰপিছতহে ভাৰ্ব, তাৰপিছতহে অবজেক্ট, এনেকুৱা কেলি, ডিয়াৰ ফ্ৰেণ্ডছ, মই কৈ আছোঁ চাইকেল এটা যদি আমি আমি নিজেই বনাব খোজোঁ, অ'কে, আমি আমাৰ মাত্ৰ জ্ঞান আছে বোলে দুইটা চকা লাগে, অ'কে, দুইটা চকা লাগে বোলে, এটা হেণ্ডেল লাগে বোলে, তাৰপিছত আৰু বোলে কি লাগিব আমাক, ফ্ৰেমটো লাগিব বোলে। অ'কে, ইমানখিনি আমাৰ জ্ঞান আছে, অ'কে, ইমানখিনি জ্ঞানটো ঠিকেই আছে আমাৰ। এতিয়া যদিহে আমি নাজানো চকা দুটা ক'ত ক'ত লগাব লাগে, বা চেণ্টটো ক'ত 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 লগাব লাগে, হেণ্ডেলটো ক'ত লগাব লাগে, তেতিয়া চাইকেলটো চাইকেল হৈ থাকিবনে, নিশ্চয় নহয়। অ'কে, ঠিক তেনেদৰে ছাবজেক্ট অবজেক্ট, ঠিক তেনেদৰে আমাৰ যদি প্ৰপাৰ এটা অৰ্ডাৰ নাথাকে, ছাবজেক্ট অবজেক্ট আৰু ভাৰ্বটো ক'ত লাগিব, তেনেহ'লে আমাৰ চেণ্টেন্স এটা কাৰেক্টলি ফৰ্ম কৰাৰ কাৰণে আমাৰ অসুবিধা হৈ যায়। চ' আফাৰ্মেটিভ চেণ্টেন্স, প্ৰেজেণ্ট চিম্পল আফাৰ্মেটিভ চেণ্টেন্স যদি ক'ব বিচাৰিছোঁ, তেনেহ'লে আমি এটা ছাবজেক্ট ফাৰ্ষ্টত ল'ব লাগিব, তাৰপিছত ভাৰ্ব এটা ল'ব লাগিব, তাৰপিছত অবজেক্ট এটা। ছাবজেক্ট মানে কি, যোনে কাম এটা কৰে। ছাবজেক্ট এতিয়া কি কি হয়, ছাবজেক্ট আপোনাৰ নাউন ফৰ্মত হয়। নাউন মানে কি, যিকোনো মানুহৰ নাম, জাগাৰ নাম আৰু বস্তুৰ নাম। অ'কে, নেম অফ এ পাৰ্চন, প্লেচ এণ্ড থিং, এইবিলাকক আমি নাউন বুলি কওঁ। অৰ এল ছাবজেক্ট আপোনাৰ প্ৰনাউন ফৰ্মতো থাকিব পাৰে। প্ৰনাউন মানে কি, মই, তেওঁ, তুমি, তাই, সি, অ'কে, আই, ই, হি, চি, ইউ, এইবিলাক আমি প্ৰনাউন বুলি কওঁ। চ' প্ৰনাউন ফৰ্মতো থাকিব পাৰে। অৰ এল্চ ছাবজেক্ট আমাৰ নাউন ফ্ৰেছ হিচাপেও থাকিব পাৰে। নাউন ফ্ৰেছ মানে কি, আকৌ নাউনটোৰ লগত কেইবাটাও শব্দ জইন কৰি ৰখা। লাইক মই যদি কৈছোঁ ঘৰটো ধুনীয়া আছে, ঘৰটো ধুনীয়া আছে,
সেইটো দ্য হাউস ইজ বিউটিফুল দ্য হাউস দ্য হাউসটো নকৈ পেলাই মই যদি কৈ দিওঁ দ্য বিগ হোৱাইট হাউচ ইজ বিউটিফুল তাৰমানে কি হৈছে মই ঘৰটো শব্দৰ লগত কেইবাটাও আৰু দুটা শব্দ এড কৰিছোঁ সেইটোক আমি কৈ দিওঁ নাউন ফ্ৰেজ ঘৰটো হৈ গৈছে নাউন তাৰ লগত কেইটামান আমি জইন কৰিছোঁ সেইটো হৈছে নাউন তাৰপিছত ছাবজেক্ট আকৌ কম্পাউণ্ড ফৰ্মতো হ'ব পাৰে কম্পাউণ্ড মানে জইনিং ফৰ্মতো হ'ব পাৰে কেতিয়াবা এনেকৈ নেচেচাৰী নহয় যে মই খালী নিজৰ বিষয়ে কৈ আছোঁ অ'কে এক্সাম্পল দি আছোঁ ৰোহিত ইটছ ৰাইচ অ'কে ৰোহিতে ভাত খায় অ'কে কেতিয়াবা কি হৈ যায় দুইজনে ভাত খাই আছে অ'কে ৰোহিত এণ্ড আলেক্স ইটছ ইট ৰাইচ তাৰমানে ৰোহিত আৰু আলেক্সে দুইজনে মিলি পেলাই ভাতটো খাই আছে তাৰমানে কি হ'ল দুইজনৰ নাম কৈ আছোঁ চ' এইটো হৈ গৈছে কম্পাউণ্ড নাউন চ' কম্পাউণ্ড নাউন হিচাপেও ছাবজেক্ট হ'ব পাৰে চ' তেনেকুৱা হিচাপে আমি ছাবজেক্ট এটা বিচাৰি ল'ব পাৰোঁ ভাৰ্ব মানে যিকোনো কামৰ ইংৰাজী শব্দ অ'কে যিকোনো কাম মই শুওঁ পঢ়োঁ লিখোঁ আৰু ইংলিছত এটা এটা ইণ্টাৰেষ্টিং আছে ঘৰত আমি যদি কাম চাম নকৰাকৈ শুই থাকোঁ মা দেউতাই কয় কি কাম চাম নকৰাকৈ শুই আছে অ'কে কাম নকৰাকৈ আৰু ইংলিছ গ্ৰামাৰত কি হৈ আছে শ্লিপ শুই থকাটোকো আকৌ কাম বুলি মানে ৰেকগনাইজ কৰে অ'কে জাষ্ট ফৰ ফান অ'কে নাও শোৱা পঢ়া কাম কৰা লেখা কথা পতা এইবিলাক গোটেইখিনি আমাৰ কামৰ ভিতৰতে পৰে চ' সেইটো হিচাপত আমি ভাৰ্ব এটা বিচাৰি ল'ব পাৰিম অ'কে তাৰপিছত আছে অবজেক্ট অবজেক্ট মানে যিটোৰ ওপৰত আমি কামটো কৰোঁ সেইটোক আমি অবজেক্ট হিচাপে লৈ ল'ব পাৰিম চ' এতিয়া জাষ্ট এন এক্সাম্পল অ'কে মই এটা এক্সাম্পল দি আছোঁ ছাপ'জ প্ৰণাউনৰ পৰা লৈ আছোঁ আই পৰা লৈ আছোঁ আই আই মানে মই একদম ইজিটো লৈ আছোঁ ইট খোৱা অ'কে ইট ইট মানে খোৱা আৰু মই কি খাওঁ বোলে ৰাইচ খাওঁ চলো ৰাইচটো সদায় খাই থকা এইবাৰ কৰোণাৰ সময় অলপ ফল মূল খাওঁ হাঁ চ' আপেল আই ইট আপেল অ'কে আই ইট আপেল হৈ গ'ল তাৰমানে কি হ'ল মই ভাত চৰি মই আপেল খাওঁ ইংলিছত হৈ আছে ফাৰ্ষ্টত ছাবজেক্ট তাৰপিছত হৈ আছে ভাৰ্ব তাৰপিছত হৈ গৈছে অবজেক্ট কিন্তু অসমীয়াত যদি আমি ক'ব বিচাৰোঁ কি কওঁ আমি অসমীয়াত কি কওঁ আমি মই অ'কে মই আপেল খাওঁ এছ ন মই আপেল খাওঁ তাৰমানে কি হৈ যায় ফাৰ্ষ্টত আহি যায় ছাবজেক্ট তাৰপিছত আহি যায় অবজেক্ট তাৰপিছত আহি যায় ভাৰ্ব আমাৰ অসমীয়াত যোনটো ফৰ্মেট হয় ছাবজেক্ট অবজেক্ট আৰু ভাৰ্ব হয় আৰু কিন্তু ইংলিছত ছাবজেক্ট ভাৰ্ব অবজেক্ট হয় অ'কে না এনিৱে আমি এতিয়া অসমীয়া শিকি থকা নাই আমি ইংলিছ শিকি আছোঁ চ' ইংলিছতে কৈ আছোঁ আফাৰ্মেটিভ চেণ্টেঞ্চ যদি আপুনি ক'ব বিচাৰিছে চ' আই ইট আপেল বুলি কোৱাৰ লগে লগে এইটো আপোনাৰ আফাৰ্মেটিভ হৈ গ'ল অ'কে চ' দিছ ইজ অল এবাউট আফাৰ্মেটিভ এইটো হৈছে আপোনাৰ আফাৰ্মেটিভ চেণ্টেঞ্চত আমি কেনেকৈ ক'ব পাৰোঁ এই আফাৰ্মেটিভটো যদি আমি নেগেটিভত ক'ব বিচাৰিছোঁ মানে মই আপেল নাখাওঁ অ'কে নেগেটিভ বুলি যদি ক'ব বিচাৰিছোঁ নেগেটিভত যদি আমি ক'ব বিচাৰিছোঁ তেনেহ'লে মই কেনেকুৱা ক'ম এইটো অ'কে চ' অভিয়াছলি নেগেটিভ মানে নট নট বহাব লাগে কিন্তু ক'ত বহাব লাগে কি ষ্টাইল বহাব লাগে সেইটো আমি জানিব লাগিব ডিয়াৰ ফ্ৰেণ্ডছ আমি জেনেৰেলি কি কৰোঁ ছাবজেক্টৰ পিছত ভাৰ্বটো দিয়াৰ আগতে বি ভাৰ্ব হেল্পিং ভাৰ্ব বুলি অক্সিলাৰী ভাৰ্ব বুলি যোনটো এম ইজ আৰ ৱাজ ৱেৰ এইবিলাক আছে সেইবিলাক লগাওঁ কিন্তু প্ৰেজেণ্ট চিম্পল টেন্সত এইবিলাকৰ ব্যৱহাৰ নহয় চ' যোন চেণ্টেঞ্চত আপোনাৰ বি ভাৰ্বটো ব্যৱহাৰ নহয় যদি আপুনি সেই চেণ্টেঞ্চটোক নেগেটিভ কৰিব বিচাৰিছে তেনেহ'লে আপুনি মডেলৰ ব্যৱহাৰ ইউজ কৰি মডেল ইউজ কৰিব লাগিব মডেল মানে হৈছে কেইবাটাও আমাৰ আপোনাৰ আমাৰ কালেক্টিভ ৱৰ্ডছ আছে যোনবিলাক আমি ফৰ এক্সাম্পল ডু ডিড ডাজ কেন কুড শুড এইবিলাক আমাৰ মডেল চ' ইয়াত আমি ডু ডু ভাৰ্ব চৰি ডু মডেলটো আমি ব্যৱহাৰ কৰিব লাগিব অ'কে চ' আই ইট ৰাইচ সেইটোকে আমি যদি নেগেটিভত ক'ব বিচাৰিছোঁ তেনেহ'লে আমাৰ ফৰ্মুলাটো হৈ যাব ছাবজেক্ট প্লাছ ডু অ'কে ডু প্লাছ নট প্লাছ অবজেক্ট চৰি ভাৰ্ব ভাৰ্ব প্লাছ অবজেক্ট চ' সেইটো হিচাপে যদি আমি এতিয়া কনভাৰ্ট কৰোঁ কি হ'ব ছাবজেক্টটো কি আছিলে আই তাৰপিছত ফৰ্মুলা মতে আমাক লাগে ডু তাৰপিছত ফৰ্মুলা মতে লাগে নট তাৰপিছত আমাক লাগে ভাৰ্ব ভাৰ্ব মানে হৈছে আমাৰ ইট টু তাৰপিছত আছে আমাক লাগে অবজেক্ট অবজেক্টটো হৈছে আমাৰ আপেলটো চ' আই ডু নট ইট আপেল অ'কে ডিয়াৰ ফ্ৰেণ্ডছ কণ্টিনিউ কৰিম কাৰণ ইয়াত মই কেৱল ফাৰ্ষ্ট পাৰ্চনৰ বিষয়ে কৈ আছোঁ ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চন কি কি চেঞ্জ আহে আফাৰ্মেটিভ চেণ্টেঞ্চত বা নেগেটিভ চেণ্টেঞ্চত তাৰ বিষয়ে ক'ম তাৰপিছত আমি কণ্টিনিউ কৰিম ইণ্টাৰোগেটিভ ইণ্টাৰোগেটিভ নেগেটিভ লৈ ডেটছ অল থেংক ইউ